বিশেষকৈ দেখা যায় বসন্তৰ আগমন ঘটিব বা বসন্তৰ আগমন ঘটিছে বহাগ সোমাও সোমাও অৱস্থা আৰু এনে সময়ত কাজিৰঙাৰ যিটো পৰিৱেশ ই অতি নান্দনিক হৈ উঠে আৰু দেখা যায় ফেব্ৰুৱাৰী মাহৰ লগে লগে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগ যিখিনি বননি থাকে শুকান বননি কৰানি এইখিনিত অগ্নিসংযোগ কৰা হয় আৰু ইয়াৰ পিছতে বৰষুণ পৰাৰ লগে লগে নতুনকৈ ঘাঁহ বন গজি উঠি এটা নান্দনিক পৰিৱেশৰ সৃষ্টি হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত আৰু এই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত নতুনকৈ কুঁহিপাত মেলাৰ সময়তে যেতিয়া বন্যপ্ৰাণীৰ বিচৰণ ই সঁচাকৈ মনোমোহা হয় আৰু আমি দেখিবলৈ পাইছোঁ যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বিগত সময়ছোৱাতো বা এই যিটো ছেচন এই ছেচনতো দেখা গৈছে যে এনে সময়ছোৱাত এনে কালত এই বসন্তৰ সময়তে পৰ্যটকৰ ভিৰ দেখা যায় কাজিৰঙাত আৰু যিহেতু খুব নান্দনিক এটা পৰিৱেশ আৰু এই নান্দনিক পৰিৱেশৰ নিশ্চয়কৈ সৌন্দৰ্য উপভোগ কৰে ইয়ালৈ অহা দেশ বিদেশী পৰ্যটকসকলে নিশ্চয়কৈ ক'ব লাগিব যে বিশেষকৈ দেখা গৈছে যে ইতিমধ্যে সকলোৱে অৱগত যে কৰোণা কালৰ সময়ৰ পৰাই প্ৰায় দুটা তিনিটা বছৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মানে অৱস্থা অলপ পুতৌ লগা হৈছিলে পৰ্যটন উদ্যোগটো কি হ'ব বুলি মানুহে চিন্তিত হৈ পৰিছিলে কিন্তু তাৰ পিছৰ সময়ছোৱাত দেখা গৈছিলে যে কিছু পৰ্যটক বৃদ্ধি পাইছিলে কিন্তু চলিত বৰ্ষতে আকৌ দেখা গৈছিলে যে প্ৰথম চাৰি পাঁচটা মাহত পৰ্যটকৰ মানে যিটো পৰ্যটকৰ যিটো সংখ্যা সেই সংখ্যাটো কমি আহিছিলে কিন্তু তাৰ পিছতেই এই দেখা গৈছে যে ফেব্ৰুৱাৰী মাৰ্চ মাহৰ এই মাৰ্চ মাহত পৰ্যটকৰ কিছু সংখ্যা বৃদ্ধি পোৱা যেন অনুভৱ হৈছে কাৰণ দেখা গৈছে যে বিগত দুটা দিনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত চাফাৰী কৰিবৰ কাৰণে জিপচি বিচাৰিও দুই একাংশ লোকে মানে হাহাকাৰ কৰিব লগা পৰিস্থিতিটো মানে নজিৰ আছে। নিশ্চয়কৈ ফটোগ্ৰাফাৰৰ কাৰণে এতিয়া উপযুক্ত সময় কিয়নো বসন্তৰ লগে লগে আমাৰ প্ৰাকৃতিক যিটো আৱৰণ প্ৰাকৃতিক আৱৰণখনে নৰূপ লয় আৰু এই সময়ত বন্যপ্ৰাণীৰ বিচৰণে তাত অধিক মনোমোহা কৰি তোলে আৰু আপোনালোকে সকলোৱে জানেই যে কাজিৰঙা বিগ ফাইভৰ কাৰণে বিখ্যাত আৰু তাৰ লগতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বিভিন্ন ধৰণৰ চৰাই চিৰিকটিৰ মানে আৱাসস্থলী গতিকে তেনেক্ষেত্ৰত নিশ্চয়কৈ ফটোগ্ৰাফাৰেই হওক বা বন্যপ্ৰেমীসকলৰ কাৰণে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাৰ এয়া এক সুন্দৰ বতৰ।